নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটোর অন্য এক নতুন ভিডিওলৈ মই ইফতিকারে আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি হৈছে 16 নৱেম্বৰ আৰু আজি আমাৰ আটাইকেইটা খবৰে অতিকৈ জৰুৰী খবৰ গতিকে ভিডিওটো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি ভিডিওটোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ। আজি সন্ধিয়াৰ প্ৰথম খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো আজিয়েই আপোনাৰ বাবে অন্তিম দিন। ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলৰ বাবে এই মুহূৰ্তত এটা জৰুৰী খবৰ আহি পৰিছে। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, আজিয়েই সংগ্ৰহ কৰক ৰেচন কাৰ্ডৰ সামগ্ৰী, অন্যথা হেৰুৱাব লাগিব বিনামূলীয়া ৰেচন কাৰ্ডৰ লাভ, বিনামূলীয়া ৰেচন কাৰ্ডৰ পৰা লাভ কৰা ৰেচনৰ সুবিধাৰ সুযোগ। ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে এতিয়াই যাওক সুলভ মূল্যৰ দোকানলৈ। প্ৰতি মাহৰ 10 তাৰিখৰ পৰা 16 তাৰিখৰ ভিতৰতেই হিতাধিকাৰীয়ে সংগ্ৰহ কৰিব লাগিব চাউলসমূহ। অন্ত্যোদয়া অন্ন যোজনাৰ পৰিয়ালে প্ৰতি কাৰ্ডত লাভ কৰিব 35 কেজি চাউল। অগ্ৰাধিকাৰ প্ৰাপ্ত পৰিয়ালে জনমুৰি 5 কেজি চাউল সম্পূৰ্ণ বিনামূলীয়াকৈ লাভ কৰিব। ৰেচন কাৰ্ডৰ সামগ্ৰী বিনামূলীয়াকৈ লাভ কৰিবলৈ মানি চলিব লাগিব কেইবাটাও নিয়ম। অন্ন সেৱা সপ্তাহ সম্পৰ্কে ব্যাপক প্ৰচাৰেৰে হিতাধিকাৰীক অৱগত কৰিব লাগিব সুলভ মূল্যৰ দোকানীয়ে। অন্ন সেৱাৰ সপ্তাহৰ প্ৰতিটো দিনতেই দিন যোৱাৰকৈ দোকান খোলা ৰাখিব লাগিব, অৰ্থাৎ ৰাতিপুৱাৰ পৰা সন্ধিয়া ৰাতিলৈকে দোকানসমূহ খোলা ৰাখিব লাগিব। আবণ্টিত চাউল নিৰ্ধাৰিত সুলভ মূল্যৰ দোকানৰ পৰা ই পোষ্ট মেচিনৰ যোগেদি সংগ্ৰহ কৰিব লাগিব। চাউল সংগ্ৰহ কৰাৰ সময়ত ই পোষ্ট মেচিনৰ ৰচিদ সংগ্ৰহ কৰিব লাগিব হিতাধিকাৰীয়ে। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এতিয়াৰ পৰা কমি যাব চৰকাৰী বন্ধ। হয়, আপুনি ঠিকেই শুনিছে, ৰাজ্যত বেছি হৈ পৰিছে চৰকাৰী বন্ধ। অসমৰ জনগোষ্ঠীৰ পৰম্পৰাগত উৎসৱৰ বন্ধ উঠাই দিয়া হিন্দীভাষীক বন্ধ দিছে চৰকাৰে। চৰকাৰী বন্ধ কমাই দিয়াৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰীক। এনে মন্তব্য এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। এই মুহূৰ্তত আহি পৰিছে আমাৰ হাতত পান কাৰ্ড সন্দৰ্ভত এটা জৰুৰী খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো পান কাৰ্ড বাতিল হ'ব প্ৰায় 12,000 কোটি নাগৰিকৰ। হয়, আপুনি 12,000 কোটি নহয়, 12 কোটি নাগৰিকৰ পান কাৰ্ড বাতিল কৰা হ'ব। এই মুহূৰ্তত জনাইছোঁ পান কাৰ্ড বাতিল হৈ পৰিব 12 কোটি নাগৰিকৰ। নিৰ্দিষ্ট সময়ত সংযোগ নহ'ল আধাৰ আৰু পান কাৰ্ডৰ লিংক। পুনৰ সংযোগৰ বাবে এতিয়াৰে পৰা ভৰিব লাগিব 1,000 টকা, অন্যথা আপোনাৰ পান কাৰ্ডখন বাতিল হৈ পৰিব। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত এখন খেলপথাৰ পৰিণত হৈ পৰিলে মহাৰণ আৰু কুৰুক্ষেত্ৰ। এই মুহূৰ্তত জনাইছোঁ এটা চাঞ্চল্যকৰ খবৰ, খেল মহাৰণ এইবাৰ পৰিণত হৈ গ'ল কুৰুক্ষেত্ৰলৈ। ৰূপহীহাটৰ ফাকলিত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো। খেল মহাৰণত সূত্ৰপাত ঘটিল মাৰপিটৰ। অচিনাকি যুৱকে ছোৱালীক অশ্লীল প্ৰস্তাৱ দিয়াক কেন্দ্ৰ কৰি এই ঘটনাৰ সূত্ৰপাত ঘটে আৰু তাৰ পাছতেই বাধা দিবলৈ চেষ্টা কৰা কেন্দ্ৰ কৰিয়েই মাৰপিটৰ সূত্ৰপাত ঘটে। অচিনাকি যুৱকৰ প্ৰহাৰত আহত হৈ পৰে খেল মহাৰণৰ কেইবাজনো ছাত্ৰ। ঘটনাক লৈ স্তব্ধ হৈ পৰে হাতীপুখুৰীৰ গাঁৱৰ খেল মহাৰণ। ঘটনাস্থলীত ৰূপহীহাট আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি, হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এতিয়া ৰকচকে হৈ পৰিছে ভকচক, কিয়নো দেশত সংঘটিত হৈছে অতি নিকৃষ্ট এটা ভয়ংকৰ ঘটনা। এজন আৰক্ষী বিষয়াই সংঘটিত কৰিলে এটা ভয়ংকৰ কাণ্ড। কিশোৰীক যৌন নিৰ্যাতন চলোৱা অভিযোগ এতিয়া আৰক্ষী বিষয়া ভূপেন্দ্ৰ সিঙৰ বিৰুদ্ধে। এই ঘটনা সংঘটিত হৈছে ৰাজস্থানৰ দৌচা জিলাৰ লালচট এলেকাত। এই ঘটনা সন্দৰ্ভত বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সেই আৰক্ষী বিষয়াজনক। দোষীক দৃষ্টান্তমূলক শাস্তিৰ দাবীৰে এতিয়া স্থানীয় ৰাইজে উত্তপ্ত কৰিছে প্ৰতিবাদ।
প্ৰতিবাদ স্থলীত বিজেপিৰ সাংসদ কিৰুৰীলাল মীনা উপস্থিত হৈছে। অশোক গেহলটক চৰকাৰৰ সমালোচনা বিজেপিৰ সাংসদগৰাকীৰ। আৰক্ষী বিষয়াগৰাকীক চাকৰিৰ পৰা বৰ্খাস্ত কৰাৰ আহ্বান কে এল মীনাৰ। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা জানিবলগীয়া খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো অতি শীঘ্ৰেই বন্ধ হৈ পৰিব গুগল একাউণ্টসমূহ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, অতি শীঘ্ৰেই বন্ধ হৈ পৰিব আপোনাৰ গুগল একাউণ্ট। কিন্তু কোনবিলাক গুগল একাউণ্ট বন্ধ হ'ব সবিস্তাৰে জনাম আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তে। দুবছৰে ব্যৱহাৰ নকৰা একাউণ্টসমূহ বন্ধ হৈ পৰিব। গুগলৰ কৰ্তৃপক্ষৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত এই মুহূৰ্তত জনাইছে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ, এটা চাঞ্চল্যকৰ খবৰ, কিয়নো এই মুহূৰ্তত এটা ৰবটে হত্যা কৰিলে এজন মানুহক। হয়, এই মুহূৰ্তত এটা ডাঙৰ খবৰ, ৰবটে হত্যা কৰিলে এজন মানুহক। চিনেমা চিনেমা যেন লাগিলেও এই ঘটনা সংঘটিত হৈছে বাস্তৱত। সামগ্ৰী আৰু মানুহৰ মাজত পাৰ্থক্য ধৰিব নোৱাৰিলে ৰবটে। ৰবটিক আৰ্মে শাক পাচলিৰ বাকচৰ সলনি ধৰিছিলে মানুহজনক। ৰবটৰ বিসংগতিৰ বাবেই প্ৰাণ গৈছে 40 বছৰীয়া এজন লোকৰ। উত্তৰ কোৰিয়াত সংঘটিত হৈছে এই চাঞ্চল্যকৰ এই ভয়ংকৰ ঘটনাটো। এখন শাক পাচলিৰ ষ্ট'ৰত ব্যৱহাৰ কৰা হৈছিলে সেই ৰবটটো। ৰবটৰ চেন্সৰ চেক কৰিবলৈ উপস্থিত হৈছিলে সেই লোকজন, কিন্তু সেই সময়তেই সংঘটিত হৈ পৰিলে এই চাঞ্চল্যকৰ এই ভয়ংকৰ অঘটনটো। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা জৰুৰী খবৰ। আপুনি চাকৰি বিচাৰি হাবাথুৰি খাইছে নেকি? যদি আপুনি চাকৰি বিচাৰিছে তেন্তে আতিয়াৰে পৰা আপুনি হৈ পৰক সাৱধান, কিয়নো এই মুহূৰ্তত চাকৰিৰ প্ৰলোভনত হেৰুৱালে 26,000 টকা। সাৱধান, এয়াৰ হোষ্টেলৰ চাকৰিৰ নামত ৰাজ্যত প্ৰবঞ্চকৰ এটা বৃহৎ জাল দেখিবলৈ পোৱা গৈছে। হঠাৎ চাকৰিৰ অফাৰ দি আপোনালৈ আহিব পাৰে ফোন কল। গুৱাহাটীত কাৰ্যালয় খুলি প্ৰবঞ্চনাৰ জালত পৰিছে এতিয়া একাংশ ভুৱা প্ৰতিষ্ঠান। ভয়ংকৰ প্ৰবঞ্চনাৰ বলি হৈছে পাঠশালাৰ এগৰাকী যুৱতী। এয়াৰ হোষ্টেলত চাকৰি হোৱা বুলি যুৱতীগৰাকীক ফোন কৰিছিলে এটা নম্বৰৰ পৰা। সেই ফোন কৰা নম্বৰটো হৈছে 7099014793। এই নম্বৰটোৰ পৰা ফোন কৰি যুৱতীগৰাকীক মাতিছিল গুৱাহাটীলৈ। লাচিত নগৰত থকা ফ্ৰেংকফিন নামৰ প্ৰতিষ্ঠানটোৰ কাৰ্যালয়লৈ আহিছিলে সেই যুৱতীগৰাকী। কাৰ্যালয়ৰ ভিতৰতেই জোৰ জোলোমকৈ নামভৰ্তি কৰাই 26,000 টকা লোৱাৰ অভিযোগ এতিয়া যুৱতীগৰাকীয়ে উত্থাপন কৰিছে। জানিব পৰা মতে 11 আগষ্টত দিবামণি ৰায় নামৰ যুৱতীগৰাকীয়ে 26,000 টকা দিয়া বুলি মন্তব্য কৰিছে। টকা দিয়াৰ পাছতেই গা এৰা মন্তব্য প্ৰতিষ্ঠানটোৰ। উপায়ন্তৰ হৈ সাংবাদ মাধ্যমৰ ওচৰ চাপি মুখ খুলিছে যুৱতীগৰাকীয়ে। গতিকে এতিয়াৰে পৰা আপুনি সাৱধান হৈ পৰক, কাৰণ এয়াৰ হোষ্টেলৰ চাকৰিৰ নামত ৰাজ্যত চলিছে প্ৰবঞ্চকৰ জাল। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ভয়ংকৰ খবৰ, কাৰণ ৰাঘৱৰ বিৰুদ্ধে আপুনি মুখ নুখুলিব। হয়, আপুনি ঠিকেই শুনিছে, ৰাঘৱৰ বিৰুদ্ধে মন্তব্য কৰিলেই